Hello everyone, Kishu Kishis blogger Aniti video lo apnalokok swagatam janalo. Jehetu aji Ganesha Chaturthi Samagra dekhote oti uloh malohere Ganesha Chaturthi udjapon kora hoise. Bishekhoi Mumbai ke dhori Uttor Bharator pray homu rajyote iyar probhab beshi. Sokoloe ghore ghore Bhagoban Ganeshor bigroh ghorloi ani teok sthapon kori puja kori 11 dinor pisot niyom onukhori bisorjon kore. আনবাৰৰ দৰে আমিও ভগৱান গণেশৰ বিগ্ৰহ এবাৰ ঘৰলৈ আনি আজি স্থাপন কৰিলোঁ ৰাতিপুৱা আৰু গধূলি আজি খুব ধুনীয়াকৈ তেওঁক পূজা কৰা হ'ল এবাৰ 9 দিন ৰাখিম বুলি ভাবিছোঁ 9 দিন এটা ধুনীয়াকৈ পূজা দিবলৈ চেষ্টা কৰিম আৰু 9 দিনৰ পিছত তেওঁক বিসৰ্জন কৰা হ'ব Ganesha Chaturthi kiyo palon kora hoy Puranik kotha anukori Bhado mahar Shukla pakhor Chaturthi tithi dina Bhagwan Ganeshor janmo hoisil Heye ei dintu Ganesha Chaturthi hisabe palon kora hoy Hindu dharmiyo lokokolor bishwas onukori ekedin Bhagwan Ganeshor bidhi bidhanere puja korile te oti honkale hontushto hoy aro sokolore ghorole khub shanti aro samriddhi korhiyane আমি হয়তো সকলো এটা কথা মন কৰিছো যে সমগ্র ভাৰতৰ ভিতৰতে মুম্বাইত গণেশ চতুৰ্থীৰ প্ৰভাৱ বেছি হয় আটাইতকৈ বেছি মহাৰাষ্ট্ৰবাসীসকলে গণেশ চতুৰ্থী অতি ধুমধামেৰে পালন কৰে পিছে এটা কথা আপোনালোকে জানেনে যে ইয়াৰ আঁৰৰ কথাটো কি কিহৰ কাৰণে মুম্বাইবাসীসকলে অতি ধুমধামেৰে গণেশ চতুৰ্থী পালন কৰে অনেক পৌৰাণিক কথা অনুসৰি ভাৰতবৰ্ষত মোগলৰ শাসনৰ সময়ত ছত্রপতি শিবাজী মহাৰাজে নিজৰ সনাতন সংস্কৃতিক ৰক্ষা কৰাৰ উদ্দেশ্যে তেওঁৰ মাক সিজাবাইৰ হৈতে আলোচনা কৰি এই গণেশ চতুৰ্থী অথবা গণেশ মহোৎসৱ পতাৰ আৰম্ভণি কৰিছিল ছত্রপতি শিবাজী মহাৰাজে এই মহোৎসৱ উদযাপন কৰাৰ আৰম্ভণি কৰাৰ পিছতে বাকী মাৰাঠা সাম্ৰাজ্যৰ পেশুৱাসকলেও গণেশ চতুৰ্থী অথবা গণেশ মহোৎসৱ অতি ধুমধামেৰে উদযাপন কৰিবলৈ ধৰিলে আৰু এই কাৰণে হয়তো মহাৰাষ্ট্ৰত গণেশ চতুৰ্থী অতি ধুমধামেৰে এতিয়াও পালন কৰা হয় এখন আপোনালোক সকলোকে গণেশ চতুৰ্থী বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিলোঁ আশা কৰিছোঁ ভগৱান গণেশে আপোনালোকৰ জীৱনলৈ বহুত বহুত
সুখ শান্তি আৰু সমৃদ্ধি লৈ আনে। ভিডিওটি চোৱাৰ বাবে আপোনালোকলৈ বহুত বেছি ধন্যবাদ।